তো অসম পুলিচৰ ফালৰ পৰা আজি 523টা ভেকেন্সি পদৰ আজিৰ পৰা এডমিট কাৰ্ড দিয়া কথা আছিল আৰু ইতিমধ্যে এডমিট কাৰ্ডৰ লিংকটো এক্টিভেট হৈছে। পোষ্টখিনি এনেকুৱা আছিলে, হাবিলদাৰ, এক্সাইজ কনষ্টেবল আৰু জেলৱেডাৰ ভেকেন্সি আছিলে প্ৰিজন ডিপাৰ্টমেণ্টৰ। তেতিয়া পি এছ টি আৰু পি ই ডি অনুষ্ঠিত হ'বলৈ আপোনালোকৰ গৈ আছে আৰু আজি 6টা বজাৰ পৰা এডমিট কাৰ্ড ডাউনলোড কৰাৰ লিংকটো এক্টিভেট হোৱাৰ কথা আছিলে, কিন্তু ইতিমধ্যে এডমিট কাৰ্ড ডাউনলোড কৰাৰ লিংকটো এক্টিভেট হ'ল। তো আপোনালোকে কি কৰিব, ইয়াতে যিটো দেখা পাইছে মই লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ, এডমিট ডাউনলোড লিংক বুলি আপোনালোকে ক্লিক কৰাত আহিব। আহি পিনি আপোনালোকে ইয়াতে দেখা পাব ডিটেইলছটো, তাৰপিছত ইয়াতে ফোন নাম্বাৰ, ইমেইল আইডি নাইবা এপ্লিকেশ্যন আইডি কিবা এটা দিব। আপোনালোকে ফোন নাম্বাৰটো দিলেও হ'ব, তাৰপিছতে লগইন অপশ্যনত ক্লিক কৰিব। তাৰপিছতে ইয়াতে আপোনালোকৰ ডেট অফ বাৰ্থটো বহাবলৈ দিব, সেইটো ইয়াতে ক্লিক কৰি পিনি বহাই পিনি ছাবমিট কৰি দিব। তাৰপিছতে আপোনালোকৰ এটা ডাউনলোড বুলি অপশ্যন আহিব, ডাউনলোড অপশ্যনটোত ক্লিক কৰাৰ লগে লগে বা ইয়াতে টিপাৰ লগে লগে আপোনালোকৰ এডমিট কাৰ্ডটো শ্ব' হ'ব আৰু সেইমতে আপোনালোকে এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব। তাৰপিছতে ইয়াতে উল্লেখ কৰিছে কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে, এডমিট কাৰ্ডৰ তলতে ইনষ্ট্ৰাকশ্যনখিনি পাব। আপোনালোকে যেতিয়া পি এইচ ডি পি ই ডি দিবলৈ যাব তেতিয়া আপোনালোকে ইয়াত থকা যিখিনি ডিটেইলছ আছে সেইখিনি লগত নিব লাগিব। তো এতিয়া উল্লেখ কৰিছে আপোনালোকে আধাৰ কাৰ্ড, পেন কাৰ্ড, ভোটাৰ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, এইখিনি যি আছে আপোনালোকে লৈ যাব লাগিব। তাৰপিছতে ইয়াতে লিখিছে এলং উইথ এডমিট কাৰ্ড, আপোনালোকে এতিয়া যিটো এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব সেইটো নিব লাগিব, লগতে একনলেজমেণ্ট ৰিচিপ্টটো নিব লাগিব। যেতিয়া আপোনালোকে এপ্লাই কৰিছিলে, এপ্লাই কৰোঁতে আপোনালোকে যিটো ফৰ্ম পাইছিলে বা পি ডি এফ পাইছিলে সেইটো নিব লাগিব, তাৰ লগতে এতিয়া যিটো ডাউনলোড কৰিব এডমিট কাৰ্ড নিব লাগিব, লগতে ইয়াতে চাৰ্টিফিকেট নিব লাগিব কিছুমান, যিটো আপোনালোকৰ স্কোপৰ কাৰণে এডমিট কাৰ্ড নিব লাগিব বা এছ এছ এল চি চাৰ্টিফিকেট নিব লাগিব। আৰু ইয়াতে উল্লেখ কৰা আছে পাছ চাৰ্টিফিকেট নিব লাগিব, মেট্ৰিক পাছৰ মাৰ্কশ্বিট নিব লাগিব, মেট্ৰিক পাছৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ কাৰ্ড নিব লাগিব, কাষ্ট চাৰ্টিফিকেট নিব লাগিব যিসকলৰ থাকে, আৰু এন চি চি বি চাৰ্টিফিকেটো নিব লাগিব অনলি ফৰ হাবিলদাৰ ভেকেঞ্চি হোমগাৰ্ডৰ, আৰু বাকী ইয়াতে এক্স ছাৰ্ভিচমেন বা যিখিনি আছে ডিচাৰ্জ কেণ্ডিডেট তেওঁলোকে নিব লাগিব, বাকী যিখিনি নৰ্মেল কেণ্ডিডেট আছে তেওঁলোকে আই ডি প্ৰুফ নিব লাগিব, এডমিট কাৰ্ড, একনলেজমেণ্ট আৰু এইচ এছ এল চি পাছ চাৰ্টিফিকেট, মাৰ্কশ্বিট, লগতে এছ প্ৰুফৰ চাৰ্টিফিকেট, এইখিনি নি পিনি আপোনালোকে যাব লাগিব। ইয়াৰ লগতে যিটো এডমিট কাৰ্ডৰ ডাউনলোডিং হয় ডিছক্ৰিপশ্যনত দি থোৱা আছে, আপোনালোকে ডাইৰেক্ট গৈ ডাউনলোড কৰিব পাৰিব। ফেনসকলে মই বস্তু এটা ভিডিঅ'টো শ্বেয়াৰ কৰিব। টুইটাৰলৈ ইমানেই, ধন্যবাদ।